গোৱালা ডাঙৰে মই আটাইতকৈ সন্তোষ পাইছোঁ কি জানেনে, আপুনি ইমান এজন আমাৰে মাজৰে এজনৰ দৰে ইমান ধুনীয়াকৈ আহিছে, উইদাউট ছিকিউৰিটি ইমান ধুনীয়াকৈ আহিছে। এইবিলাকে আমাৰ মন আপোনালোকে বহুত জয় কৰিছে, আপোনালোকে কামটো কৰিছে, কিন্তু বাকীবিলাক হিমন্ত বিশ্ব শৰ্মাদেৱে গোটেই চিন্তাধাৰাটোৱে চেঞ্জ কৰি দিলে পলিটিচিয়ানৰ পৰা মুখ্যমন্ত্ৰী ডাঙৰীয়াই। মই খালি আপোনাক এটা অনুৰোধ জনাওঁ, এইজন কৃষ্ণকান্ত গগৈদেউ, তেখেতৰ ঘৰত গৈ মই 15 দিন আছোঁ। তেখেতৰ যিটো আৰ্থিক অৱস্থা অতি শোচনীয়, মই ক'ব বিচাৰোঁ, মই ৰাজহুৱাকৈ কৈছোঁ, তেখেতে 60টা বাঁহৰ তেওঁলোকে বাদ্যযন্ত্ৰ আৰু সকলো আহিলা, তেখেতে নিজে তাঁতো বয়, তেখেতে নিজে যেতিয়া বিয়া পাতিছিলে নিজৰ ৱাইফক তেখেতে বোৱা মেখেলা চাদৰ দিছিলে, সকলো কাম জানে। মই তেখেতৰ হৈ আমাৰ কৃষ্ণাবুৰুৱাকো কৈছিলোঁ, আমাৰ ডাইৰেক্টৰ, আমাৰ যে গ্ৰামীণ আছে, গ্ৰামীণ হেৰিৰ ডাইৰেক্টৰ কিয় আছে ডেজিগনেশ্যনটো, তেওঁলোকৰ ডাইৰেক্টৰ কৃষ্ণাবুৰুৱা ACS, তেখেতকো মই ফৰৱাৰ্ড কৰিছোঁ। কিন্তু আপুনি যি দেখিলে 160 এখেতৰ সৃষ্টি, তাৰ বিষয়ে অলপ যদি কৈ দিয়ে খুব ভাল হ'ব, তেখেতে প্ৰেৰণা পাব। চব অসমত প্ৰকৃতিয়ে আই মাতৃয়ে আমাক বহুত সম্পদ দিছে। আমাৰ অসমীয়া মানুহৰ দুৰ্ভাগ্যৰ কথা যে আমি সম্পদবিলাক চিনি নাপালোঁ, হয় সম্পদৰ সম্ভাৱনাবিলাক প্ৰকৃতিয়ে দিয়া চিনি নোপোৱাৰ কাৰণে আমি ক'ৰবাত তাত নহয় ক'ৰবাত আমি হাত পাতি আছোঁ। এতিয়া কৃষ্ণকান্ত গগৈৰ যিখিনি মই সৃষ্টি দেখিলোঁ, এটাও ইয়াত বেলেগ ধৰণৰ ইলেক্ট্ৰনিক্স নাই, চব বাঁহেৰে সৃষ্টি কৰা আৰু তেওঁ হাতেৰে সৃষ্টি কৰা, গতিকে ইমান ডাঙৰ কাৰিকৰ, ইমান ডাঙৰ শিল্পী আমাৰ মাজত আছে। আৰু এই প্ৰতিটো বস্তুৱে আমাৰ আত্মপৰিচয়ৰ লগত বা অসমীয়া জাতিসত্তাৰ পৰিচয়ৰ লগত জড়িত, য'ত আমি নো কালচাৰ নো আইডেণ্টি বুলি কওঁ, আৰু আমাৰ সংগীত সংস্কৃতিৰ লগত জড়িত থকা এইবিলাক বাদ্যযন্ত্ৰ ইমান ধুনীয়াকৈ তেওঁ বনাইছে আৰু নতুন নতুন আৱিষ্কাৰ কৰি আছে। আৰু এতিয়া সেইকাৰণে মই দেখিলোঁ যে ৰাইজ ইয়াত কিয় জমা হৈ আছে, যেতিয়া আহি দেখিলোঁ যে কৃষ্ণকান্তৰ ইয়াত সাংঘাতিক সৃষ্টি, আৰু সেইকাৰণে মই এতিয়া গম পালোঁ আৰু তেওঁৰ যিটো বেকগ্ৰাউণ্ডটো গম পাই দুখ পাইছোঁ যে আজিৰ তাৰিখত চৰকাৰে বহু ধৰণৰ তেনেকুৱা অভিলাষী চিন্তাৰ জৰিয়তে দুখীয়া মানুহক আমি সহায় কৰিছে, কৰিছে, কিন্তু আজিৰ তাৰিখত কৃষ্ণকান্ত নিচিনা মানুহৰ সুবিধাটো নোপোৱাটো এইটো স্বাভাৱিকতে আমাৰ প্ৰতিনিধিসকলৰ কাৰণে দুখৰ কথা, যে আমি এতিয়াও তেওঁৰ দুখটো বুজি নাপালোঁ। হয় এতিয়া দুলীয়া জানতো মই কওঁ, দুলীয়ান বিধানসভা সমষ্টিত যদি কোনোবা তেনেকুৱা আছে, মই কৈছোঁ মোৰ ওচৰত আহিলে হ'ল, আৰু মই গগৈ ডাঙৰীয়াক অনুৰোধ জনাইছোঁ, যদি তাত অসুবিধা হৈছে মই ব্যৱস্থা কৰি দিম। তেওঁ এতিয়া তাঁতশালকে ধৰি তেওঁ যিমানখিনি সৃষ্টি কৰিছে, দৰকাৰ হ'লে মই এটা জেগা দিম, আহক তাত থাককে বাৰু, খুব ভাল কথা কৈছে, আহক, মই যিমানখিনি পাৰি মই আগবাঢ়িম, কাৰণ মইও এতিয়া আত্মসংস্থাপনৰ এটা আমাৰ সাধাৰণ চিন্তাটো হ'ল যে আমি চাকৰি, কিন্তু চৰকাৰৰ চাকৰি নাই, কিন্তু এইখন যে প্ৰকাণ্ড এটা মাৰ্কেট দেখিছে, ইয়াত এক্সিবিশ্যন কাম আপোনাৰ চেল প্ৰদৰ্শনীৰ বিক্ৰী, লগতে আপোনালোকে 3টা জেগাত দেখিছে প্ৰশিক্ষণ চলি আছে, ইয়াত নিবনুৱাসকলে ঘৰতে থাকি কম খৰচত কম সময়ত অধিক উৎপাদন কেনেকৈ কৰিব পাৰে, কাৰিকৰী জ্ঞান কেনেকৈ পাবে, অসম চৰকাৰৰ উদ্যোগ আৰু বাণিজ্য বিভাগৰ জৰিয়তে কেনেকৈ তেওঁলোকে ছাবচিডি পইচা পাব পাৰে, বেংকৰ পৰা সহজে কেনেকৈ লোন পাব পাৰে, আমাৰ যিবিলাক পাব্লিক আণ্ডাৰটেকিং কোম্পানীজ আছে, কোম্পানীজবিলাকৰ CSR ফাণ্ডৰ পৰা কেনেকৈ পাব পাৰে, এই গোটেই কথাখিনি মই ইতিমধ্যে অনুভৱ কৰিছোঁ আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়ক এই বিষয়টো জনাইছিলোঁ, আৰু মই ইণ্ডাষ্ট্ৰী মিনিষ্টাৰৰ লগত সঘনাই যোগাযোগত আছোঁ যে আমি উঠি অহা প্ৰজন্ম বা নিবনুৱাসকলক আৰু অধিক সংস্থাপন কৰিব পৰা স্কোপবিলাক কি আছে তাৰে লক্ষ্য ৰাখি উদ্যম 2023 দুলীয়ানত আয়োজন কৰিছোঁ। আৰু সেইকাৰণে যোৱাকালি গোটেই দিন আছোঁ, আজিও আহি অলপ খবৰ লৈছোঁ যে ৰাইজ কেনেকুৱা, আৰু দেখিছোঁ ইয়াত চব থলুৱাভাৱে, ইয়াত কোনো মেচিন নাই, চব থলুৱা, কোনোবাই আচাৰ বনাইছে, কোনোবাই কাপোৰ বনাইছে, কোনোবাই খাদ্য সামগ্ৰী বনাইছে, কোনোবাই গাহৰি পুৰিছে, কোনোবাই ব্ৰইলাৰ পুৰিছে, আনকি ৰহিলৈকে আহিছে। গতিকে এইটো অসমীয়া জাতীয় জীৱনৰ জাতীয় কৃষ্টি সংস্কৃতিৰ লগত সম্পৰ্ক থকা প্ৰতিটো সৃষ্টিয়ে ইয়াত প্ৰদৰ্শন কৰা হৈছে আৰু বিক্ৰীৰো ব্যৱস্থা আছে। বহুত ধন্যবাদ, শতকোটি ধন্যবাদ আপোনালোকৰ এই প্ৰচেষ্টাৰ বাবে, অসমখন আৰু 2000 বছৰ এডভান্স আগুৱাই যাব, এভেনগাৰ্ড হৈ চেষ্টা, হয় হয় হয়, বহুত ধন্যবাদ। মোৰ খালি এটাই অনুৰোধ, এইজন ব্যক্তিৰ ঘৰত মই 15 দিন থাকি অহা, এখেতক যদি কিবা এটা সাহায্য দিব পাৰে, হয় তেখেতে দিনে ৰাতিয়ে কাম কৰে, মোৰ লগত যোগাযোগ থাকে, মই ৰণজিতদাক মই নিজে কথা পাতিছোঁ, হয় ৰণজিতদাক নিজে কথা পাতি মই তেওঁৰ গোটেই কাৰ্ড ভিজিটিং কাৰ্ডটো লৈছোঁ, হয় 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 হয়, ধন্যবাদ। সমাজত এটা আছে, কান্দিলে হয় হয় হয়, সঁচা কথা, সঁচা কথা, হয় হয়, ইমান কলা কলা যিটো কয় আৰ্ট, হয় হয়, এই আৰ্ট থকা মানুহজন যেতিয়া এই অৱস্থা স্বাভাৱিক হৈছে, এইটো দুখৰ কথা, হয় হয় হয়, বহুত ধন্যবাদ, বহুত ধন্যবাদ, ওচৰলৈ আহক, এখন এখন ফটো লৈ লওক, ওচৰলৈ আহক, ওচৰত আৰু ওচৰত, হয় হয়, ভালে স্মাইল স্মাইল স্মাইল, থেংক ইউ, হাম হংগে কামিয়াব, হয় হয়, হাম হংগে কামিয়াব, থেংকস টু দ্য গ্ৰেট BJP, গড ব্লেছ ইউ অল, থেংক ইউ।